আজি লৈ আহিছোঁ হোটেলৰ দৰে মজমজিয়া চিংৰা ৰেচিপি। আৰু এই চিংৰা ৰেচিপি খাবলৈ খুবেই টেষ্টি আৰু বনাবলৈও সিমানেই সহজ। একদম কম টাইমৰ ভিতৰতে এই মজমজিয়া চিংৰা ৰেচিপি আপোনালোকে বনাব পাৰিব। আৰু প্ৰথমতে তাৰ কাৰণে ইয়াতে লৈছোঁ মই ময়দা, আৰু তাতে দিছোঁ নিমখ, আৰু তাৰপিছতে এয়া কলা জিৰা দিছোঁ। আৰু কলা জিৰাখিনি দি মিলাই তাৰপিছতে ওপৰৰ পৰা দিছোঁ অকণমান ৰিফাইন তেল। ৰিফাইন তেলখিনি ময়দাৰ লগত এনেকৈ খুব ভালকৈ এনেকৈ সানি সানি ল'ব, তেতিয়া চিংৰাটো বেছি মচমচীয়া হয়। আৰু তাৰপিছতে এইখিনি সানি লোৱাৰ পিছতে ইয়াতে দিছোঁ এয়া কুহুমীয়া গৰম পানী, আৰু এনেকৈ মঠি লৈছোঁ। আৰু এয়া মঠি পানী অকণমান দেৰি ঢাকি ৰাখি দিম। আৰু এইখিনি ঢাকি ৰখাৰ পিছতে মই এইটো ছাইডে লৈছোঁ এটা পিঁয়াজ, আৰু পিঁয়াজটো চপাৰত এনেকৈ চপ কৰি ল'লোঁ। পিঁয়াজৰ লগত এটা জলকীয়াও দিছিলোঁ, জলকীয়াটো একেলগে এনেকৈ পিঁয়াজৰ লগত সৰু সৰুকৈ চপ কৰি ল'ব। তাৰপিছতে ইয়াতে লৈছোঁ বইল আলু, আৰু আলুখিনি এনেকৈ অকণমান মেচ কৰি লৈছোঁ, একেবাৰে মিহি কৰি নেপেলাব, অকণমান গোটা গোটাই থাকিব লাগে, গোটা গোটাইটো থাকিলে ভাল লাগে। আৰু এয়া অকণমান গোটা গোটাকৈ আলুখিনি ৰাখিলোঁ। তাৰপিছতে এখন কেৰাহীত দিছোঁ এয়া ৰিফাইন তেল, আৰু তেলখিনি গৰম হোৱাৰ পিছতে ইয়াতে দিছোঁ এয়া পাঁচফোৰণ। আৰু পাঁচফোৰণকেইটা এটা ধুনীয়া গোন্ধ ওলোৱাৰ পিছতে ইয়াতে মই দিছোঁ এই চপ কৰি থোৱা পিঁয়াজখিনি, পিঁয়াজ আৰু জলকীয়াখিনি। জলকীয়াৰ পৰিমাণটো নিজৰ হিচাপত দিব, মই ইয়াতে এটা জলকীয়া দিছোঁ। আৰু তাৰপিছতে আদা ৰচুন পিচা আধা চামুচ দিছোঁ ইয়াতে, অকণমান লৰাই লৈছোঁ। তাৰপিছতে ইয়াতে দিছোঁ এয়া অকণমান হালধি, অকণমান জিৰা পাউডাৰ, অকণমান ধনিয়া পাউডাৰ, অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ, আৰু দিছোঁ অকণমান গৰম মচলা। মচলাৰ পৰিমাণটো একেবাৰে কম কম দিব, যাতে অকল মচলাৰ ধুনীয়া এটা ফ্লেভাৰহে আহে, বেছি মচলা মচলা যাতে নালাগে। আৰু এই মচলাখিনি ভাজি লোৱাৰ পিছতে এই মেচ কৰি থোৱা আলুখিনিও ইয়াতে দি দিছোঁ। আলুখিনিৰ লগত মচলাখিনি খুব ভালকৈ ভাজি ল'ম, যাতে মচলাখিনিৰ ফ্লেভাৰটো আলুখিনিত ভালকৈ আহে। 5 মিনিটমান ভজাৰ পিছতে এয়া নমাই ল'লোঁ আৰু ঠাণ্ডা হ'বলৈ দিলোঁ। এইপিনে এয়া এনেকৈ গোল গোলকৈ বনাই বেলি ল'লোঁ, আৰু তাৰপিছতে মাজতে এনেকৈ কাটি লৈছোঁ। একেবাৰে পাতলা বা খুব ডাঠকৈ নেবেলিব, অকণমান ডাঠ ৰাখিব। আৰু তাৰপিছতে ইয়াতে লৈছোঁ পানী আৰু এনেকৈ কৰি দিছোঁ। তাৰপিছতে এনেকৈ ফুল কৰি চিংৰাৰ শ্বেপ দিছোঁ। চিংৰাৰ শ্বেপ দিবলৈ খুবেই সহজ, ইয়াত আপোনাক মই 3টা চিংৰাৰ শ্বেপ দেখাম, আৰু আপোনালোকে তেনেকৈ কৰিব পাৰিব। এনেকৈ কৰিলে ফ্ৰাই কৰি থাকোঁতে চিংৰা খুলি নাহে। আৰু এনেকৈ কৰি তাৰপিছতে ইয়াতে আলুৰ পুৰটো ভৰাই দিছোঁ। আলু পুৰটো ভৰাই পানি এয়া এটা ছাইডৰ পৰা এই মাজৰ ছাইড দুটা লৈ পানি এনেকৈ টিপি দিব। টিপি দি তাৰপিছতে এনেকৈ বন্ধ কৰি দিব। এনেকৈ বন্ধ কৰি দিয়াৰ লগে লগে এটা খুব ধুনীয়া চিংৰাৰ শ্বেপ আহিব। আপোনালোকে এনেকৈও বনাব পাৰে বা এনেকৈ চিম্পলকৈও বনাব পাৰে। এয়া পানী লগাইছোঁ, বন্ধ কৰিলোঁ, খুব ভালকৈ এনেকৈ বন্ধ কৰিছোঁ। তাৰপিছতে ইয়াতে আলুৰ পুৰটো ভৰাই দিম, আৰু আলু পুৰটো ভৰাই পানি এনেকৈ চিধা চিধিকৈ বন্ধ কৰিব পাৰে। এনে কৰিলেও কিন্তু খুলি নাহে। আৰু তাৰপিছতে এটা ডাঙৰকৈ বেলি ল'ম, আৰু ইয়াতে সৰু সৰু চিংৰা বনাম। আৰু সৰু সৰু চিংৰা বনাবলৈও খুব সহজতে বনাব পাৰিব, এনেকৈ ডাঙৰকৈ এখন বেলি ল'ব। আৰু ডাঙৰকৈ বেলি লোৱাৰ পিছতে এনেকৈ সৰু সৰুকৈ এনেকুৱা চেপত কাটি ল'ব, আৰু ইয়াতে ওপৰৰ পৰা এনেকৈ দাগ মাৰি দিব যাতে এটা ধুনীয়া ডিজাইন হৈ যায়। তাৰপিছতে ইয়াতে আলুৰ পুৰটো দিছোঁ, আৰু এনেকৈ ছাইডৰ পিনে পানী লগাই বন্ধ কৰি দিম। আৰু মোৰ ভিডিঅ'বোৰ ভাল লাগিলে আপোনালোকে কিন্তু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এয়া এনেকৈ বন্ধ কৰি এয়া ডিজাইন দি পানি সৰু সৰুকৈ চিংৰা বনাব পাৰিব। আৰু এয়া গোটেইখিনি এনেকৈ বনাই ল'ম। আৰু এইখিনি গোটেইখিনি বনাই লোৱাৰ পিছতে ইয়াতে গৰম কৰিছোঁ এয়া ৰিফাইন তেল,
আৰু তেলখিনি খুব ভালকৈ গৰম হোৱাৰ পিছতে গেছৰ ফ্লেমটো মিডিয়াম কৰি এটা এটা কৈ সিংৰা ভাজিছো দুটা সাইডে অকণমান অকণমান ৰঙচুৱা হলে সিংৰা গিতা নমাই ৰ বেছি কৈ ৰঙা পৰিবলৈ দিলে কিন্তু পিছৰ সিংৰা গিতা কলা পৰি যায় আৰু অকণমান অকণমান ধুনিয়া এটা কালৰ অহাৰ পিছতে সিংৰাখিনি এনেকৈ দুটা সাইডে খুব ভালকৈ ফ্রাই কৰি নমাই ললো আৰু একেবাৰে ইয়া সিংৰা ৰেডি সিংৰা গিতা কিন্তু ওপৰৰ পৰা খুবই মসমসিয়া হৈছে আৰু মই এ টমেটৰ সসৰ লগত সার্ভ কৰিছো আৰু এটা আপোনালোকক কিমান মসমসিয়া হৈছে সেইটো দেখাই দিছো আৰু ইয়া সকছন খুবই মসমসিয়া বাহিৰৰ পৰা আৰু ভিতৰৰ পৰা হিমানি টেস্ট দেখাবলে এবাৰ নিশ্চয় ৰেচিপিটো ট্ৰাই কৰিব বাকি মোৰ চেনেলটোলৈ আহাৰ বাবে সকলোকে ধন্যবাদ জনাইছো সকলোৱে ভালে থাকক